দিল্লী আৰু হাৰিয়ানা সীমান্তত যুদ্ধ সদৃশ পৰিৱেশ সৃষ্টি হৈছে শত্ৰু দেশৰ সৈন্য সোমাব নোৱাৰাকৈ যেনে ব্যৱস্থা গ্ৰহণ কৰা হয় ঠিক তেনে ব্যৱস্থাই যেন গ্ৰহণ কৰা হৈছে দিল্লী প্ৰৱেশ দ্বাৰত প্ৰতিবাদকাৰী হাজাৰ হাজাৰ কৃষকক বাধা দিবলৈ আৰক্ষীয়ে সকলো চেষ্টা কৰিছে পিছে প্ৰতিবাদ বন্ধ কৰিব নোৱাৰাত অৱশেষত কন্দুৱা গেছ নিক্ষেপ কৰিবলৈ বাধ্য হৈছে আৰক্ষী ৰাস্তাৰ মাজত প্ৰকাণ্ড প্ৰকাণ্ড গজাল লুহা আৰু পকীৰ বেৰিকেড আকাশত উৰিছে আৰক্ষীৰ ড্ৰোন আৰু তলত হাজাৰ হাজাৰ কৃষকৰ প্ৰতিবাদ মঙলবাৰে দিনটোত চলো দিল্লী কাৰ্যসূচী গ্ৰহণ কৰিছিল প্ৰতিবাদী কৃষকসকলে আৰু যিকোনো প্ৰকাৰে এই প্ৰতিবাদী কৃষকক দিল্লীত প্ৰৱেশত বাধা দিছে আৰক্ষীয়ে আৰু তাৰ পিছতেই এনে পৰিৱেশ প্ৰতিবাদী কৃষকৰ ওপৰত কন্দুৱা গেছ নিক্ষেপ কৰিছে আৰক্ষীয়ে দিল্লী টিকৰি সিন্ধু গাজীপুৰ আৰু শম্ভু বৰ্ডাৰৰ বৃহৎ সংখ্যক অৰ্ধসামৰিক বাহিনী মোতায়েন কৰিছে আৰু নিৰাপত্তাৰ ৰক্ষীৰে প্ৰত্যক্ষ সংঘাত হৈছে প্ৰতিবাদী কৃষকৰ দহটাকৈ দাবীৰে এই প্ৰতিবাদ আৰম্ভ কৰিছে হাৰিয়ানা আৰু পাঞ্জাৱৰ কৃষকে কেন্দ্ৰীয় চৰকাৰৰ সৈতে পাঁচ ঘণ্টা আলোচনা কৰিও একোল সুফল নোলালে পৰিণতিত এই আন্দোলনৰ কাৰ্যসূচী হাতত লৈছে কৃষকে ইপিনে গাজীপুৰ বৰ্ডাৰ সৃষ্টি হৈছে বৃহৎ যানজঁটৰ এই সমগ্ৰ প্ৰতিবাদৰ দৃশ্য আৰক্ষীয়ে ড্ৰোনৰ জৰিয়তে সংগ্ৰহ কৰিছে এই প্ৰতিবাদী কৃষকসকলক সমৰ্থন জনাইছে ৰাহুল গান্ধীয়ে এম পি এছ প্ৰদানৰ প্ৰতিশ্ৰুতি দিছে কংগ্ৰেছে দুশটাকৈ কৃষক সংগঠন একত্ৰিত হৈ দিল্লীৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণৰ বাবে আহিছে আৰু পাঞ্জাৱৰ পৰা আহিছে প্ৰায় পাঁচ হাজাৰ কৃষক ইতিমধ্যে বহু ক্ষেত্ৰত আৰক্ষী বেৰিকেড ভাঙি সোমাই আহিছে কৃষকসকল देखिए इस शंभु बॉर्डर पर आप देख रहे हैं दसियों हजार लोग पहुंचे हुए हैं हरियाणा सरकार तशद्दुद कर रही है हम पीसफुल स्थिति बनाए रखे हैं हम फिर जाके पोजीशन को देख रहे हैं क्या हो रहा उसके हिसाब से बात करें शांति में बैठे फिर बिल्कुल हाँ देखिए किसान कितना पीसफुल है कुछ भी नहीं हो रहा फिर भी आप ऊपर क्या बोलते हैं रॉबर्ट से ऊपर से हंजू गैस फेंके जा रहे हैं ड्रोन से देखिए जब तक सरकार मांग नहीं मानती नेशनल ब्यूरो एनबी न्यूज এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা